অহাৰ লগে লগে সিহঁতহালক বাঘে ধৰা দি নধৰিবি। হাঁহিবলৈ আহিছ? কলৈ গৈছিলি? ইমান দেৰি হ'ল যে। এই ঘৰলৈ আহি থাকোঁতে বাটতে বৰদলৈ ছাৰে পালে। এনেকৈ আপোনাৰ লগত দেখা পালে বুজিছোঁ তোমাৰ বদনাম হোৱাটো মই নিবিচাৰোঁ। বেয়া নোপোৱা যদি কাইলৈ এবাৰ লগ পাম নেকি? ইয়াত ঠাইবোৰো মই ভালকৈ চিনি নাপাওঁ। স্কুললৈ আহোঁতে জনাম। তই মই আজি স্কুললৈ নাযাওঁ বুলি হেড ছাৰক দৰখাস্ত এখন লিখি দিবি দেই লক্ষ্মী। এই নুচুবি, গা ধোৱা নাই, যাম। দিবি নাই দৰখাস্ত? লিখি দিম দে, কিন্তু তই আকৌ স্কুললৈ কিয় নাযাওঁ? জ্বৰ সাধু